আমি কেতিয়াও মানি লব নোৱাৰো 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 জনবসতি ঘন অঞ্চলত সুখেৰে শান্তি থাকিবলৈ আমাক দিয়ক পানীয়ে বায়ুৰ প্ৰাণ বুলি কৈছে পানীয়ে প্ৰাণীৰ প্ৰাণ ডাম্পিং গ্ৰাউণ্ড স্থাপন কৰাৰ বিৰোধিতা কৰি এইসকলক ওলাই আহিছে আৰু তেওঁলোকৰ দক্ষিণ গাঁও আচলতে এটা স্থানত ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰ তাৰ বিৰুদ্ধে এনেকৈ জাগৰণখন আছে এইখন স্থানীয় লোক সকলো লোক ওলাই আহিছে জনবসতিপূৰ্ণ ঠাইত কিয় ডাম্পিং গ্ৰাউণ্ড এনেধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে আমি কিছু যি প্ৰতিবাদৰ স্থান আমি প্ৰতিবাদকাৰীসকলক দেখুৱাইছোঁ তেওঁলোকে সকলো স্থানীয় লোক আৰু সকলো লোক ওলাই আহিছে ওলাই আহি যদি পাৰোঁ বন্দবস্তি প্ৰশিক্ষণ কেন্দ্ৰৰ যি দক্ষিণ গাঁওস্থিত যি কাৰ্যালয় তাত তেওঁলোকে সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু সকলো লোকে ডাম্পিং গ্ৰাউণ্ডৰ স্থাপনৰ বিৰোধিতা কৰিছে তেওঁলোকৰ দাবী যে ডাম্পিং গ্ৰাউণ্ডত যাতে যি স্থানীয় পৰিৱেশ সেই পৰিৱেশ বিনষ্ট হ'ব বাইদেউ আপুনি কিয় আজি প্ৰতিবাদ কৰিবলগীয়া হৈছে আচলতে আমি প্ৰতিবাদ কৰিবলগীয়া হৈ দুখিতে হৈছোঁ কেনেকৈ যে চৰকাৰে ভাবিলে আমি এইটো কথা আচৰিত হৈছোঁ আমাৰ ইয়াত ইমান জনবসতিপূৰ্ণ অঞ্চল এইডোখৰত আচলতে কেতিয়াও ডাম্পিং গ্ৰাউণ্ড হ'বই নোৱাৰে আমি নিজে ভাবি আচৰিত হৈছোঁ কেনেকৈ কৰিব লৈছোঁ আমি কেনেকৈ জীয়াই থাকিম ৱাটাৰ পলিউশ্যন হ'ব এয়াৰ পলিউশ্যন হ'ব আমাৰতো ইয়াতে উশাহ নিশাহ লোৱাই কষ্ট হ'ব আমি কলৈ যাম আমিতো গোটেইখিনি খিলঞ্জীয়া মানুহ আমি খিলঞ্জীয়া মানুহখিনি কলৈ যাম যদি এনেকুৱা কৰে আমাক আমাৰ ইমান হিতৈষী চৰকাৰ এফালে তেওঁলোকে কয় স্বাস্থ্য কথা আৰু এফালে স্বাস্থ্য ধ্বংস কৰিবলৈ যায় অত্যন্ত ব্যথিত হৈছোঁ আমি অত্যন্ত দুখিত হৈছোঁ আমি চৰকাৰক আপোনালোকৰ তৰফৰ পৰা আপোনালোকৰ ফালে মিডিয়াৰ যোগেদি আমি অনুৰোধ জনাইছোঁ এইটো তেওঁলোকে যিটো প্ৰস্তাৱ লৈছে এইটো প্ৰস্তাৱটো আমাৰ সকলোৰে স্বাস্থ্য চিন্তা কৰি তেওঁলোকে উঠাই লওক এইটো আমি তেওঁলোকৰ ওচৰত আহ্বান জনাইছোঁ প্ৰায় 500 ওলাই আহিছে আৰু সকলো লোকে আচলতে ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ বিৰোধিতা কৰিছে তেওঁলোকৰ দাবী যে ডাম্পিং গ্ৰাউণ্ডত যেতিয়া ইয়াৰ স্থানীয় যি পৰিৱেশ বিনষ্ট হ'ব 500 লোক ওলাই আহিছে আৰু তেওঁলোকে সমৰ্থন কৰি সেনেধৰণে জৰীপ আৰু বন্দবস্তিৰ যি প্ৰশিক্ষণ কৰে তাৰ সন্মুখত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে যিহেতু আপুনি ডাম্পিং গ্ৰাউণ্ডৰ স্থাপনৰ বিৰোধিতা কিয় কৰিছে মাটি পানী বায়ু সম্পূৰ্ণভাৱে গোটেই এৰিয়াটো পলিউটেড হ'ব গতিকে জনজীৱনৰ সুশান্তিৰে বাস থকা ইয়াত উপযোগী নহ'ব ইয়াৰ পৰা এই চেণ্টাৰ পৰা য'ত ডাম্পিং চেণ্টাৰ বহাব তাৰ পৰা 8 কিলোমিটাৰ এইটো বস্তুটো ইফেক্ট হ'ব দিছ উইল ইফেক্ট ইন ফিউচাৰ এণ্ড হাৰ্ম দ্য হোল পিপলছ অফ দিছ এৰিয়া গতিকে আমি সমূহ ৰাইজে একগোট হৈ আজি এই ডাম্পিঙৰ সম্পৰ্কত ডাম্পিং প্ৰতিবাদ কৰিছোঁ যিহেতুকে এইটো জনবিৰোধী এটা প্ৰকল্প জনবিৰোধী প্ৰকল্পটোত আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ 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 কোন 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 স্থানত ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিছে ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰাৰ ব্যৱস্থা লৈছে আমাৰ অঞ্চলৰ সমীপত তো যিখিনি আমি আজি প্ৰটেষ্ট কৰি আছোঁ চ' এইখিনি হ'লে এইটো জনবহতিপূৰ্ণ এটা অঞ্চল সেই অঞ্চলত ডাম্পিং গ্ৰাউণ্ডটো বৰাব দিয়া নহ'ব সেয়া আমাৰ দাবী আৰু আমাৰ এইটো দাবী মানি ল'বই লাগিব ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰাৰ কাৰণে চৰকাৰে যথাযথ ব্যৱস্থা কৰিছে বুলি আমি গম পাইছোঁ আৰু এইটো এটা জনবসতিপূৰ্ণ অঞ্চল এইটো যদি ডাম্পিং গ্ৰাউণ্ডটো হয় অনাগত ভৱিষ্যতত ইয়াৰে বসতি যিখিনি মানুহ বসতিপূৰ্ণ অঞ্চল বুলি কৈছে চ' সেইখিনিত আমাৰ বহুত ধৰণৰ সমস্যাৰ উদ্ভাৱন হ'ব বুলি আমি ভাবোঁ যথেষ্ট লোক আছে আমি আৰু এগৰাকী মহিলা আছে তেওঁ কিছু প্ৰতিকাৰৰ চেষ্টা কৰিম হয় আমাৰ আজি যি সোণাঘুলি অঞ্চল বুলিয়ে নহয় গোটেই আমাৰ যিমান এৰিয়া আছে বা গাঁও ভূমি টাউন চব মেট্ৰ' চেনেল আছে চব জেগাতে আমাৰ কি হৈছে য'ত ডাষ্টবিন অৰ্থাৎ আমাৰ ডাম্পিং গ্ৰাউণ্ড বনাব বুলি আমি শুনি আছোঁ গতিকে এই ডাম্পিং গ্ৰাউণ্ড বনালে আমাৰ জনবসতি বহুত আছে আমাৰ চবৰে ক্ষতি হ'ব লগতে আমাৰ জলবায়ু বিহুত হ'ব নহয় জানো গতিকে জীৱ জন্তু চৰাই চিৰিকটি বুলিয়ে নহয় মানুহ বুলিয়ে নহয় চবৰেতো ক্ষতি হ'ব অকল মানুহৰে নহয় জীৱ জন্তু গৰু ছাগলী কুকুৰ মেকুৰী যিমান আছে চবৰে ক্ষতি হ'ব গতিকে তেখেতসকলে আমাৰ কথাৰ কাৰণে অলপ চিন্তা কৰক আমি তাৰ পৰা পানী খাওঁ আমি পাহাৰীয়া মানুহ আমি চবেই দুখীয়া মানুহ চবেই পানী কিনিও খাওঁ তাত এটা নিজৰা আছে সেই নিজৰাৰ পৰা আমি পানী অলপ লৈ লৈ খাওঁ বা চাৰ্ভেৰ মানুহ বা এই কটাৰ মানুহখিনিও উঠাই পানী তাৰ পৰাই পানী খাই আছে আমি যদি সেয়া পানী খাব নোৱাৰা হৈ যাওঁ আমাৰ মানুহৰ বিশেষকৈ কি হ'ব পানীয়ে বায়ুৰ প্ৰাণ বুলি কৈছে পানীয়ে প্ৰাণীৰ প্ৰাণ
গতিকে যদি আমি মানুহখিনি যদি ডাম্পিং গাউন বনাব দিয়ে সবরে আমার অসুবিধা হব অকল পানি বলি নয় মানুষের বেমার আজার হব গরু ছাগলী হয়তো মরিব অকল গরু ছাগলী বলে মানুষের কথা হওয়া নাই গরু ছাগলীতে জীব জন্তু বা আমার পানির ভিতরতে পড়ে যদি আমার মানুষের কথা সেইসকল চিন্তা করে নাই গরু ছাগলী কথা কি চিন্তা করব গতি সকলের ক্ষতি হব সবাই যদি মৃত্যুমুখত পড়বলিয়া হয় সেইখানে যদি তখন চিন্তা করেছে গতি তারপর তখন আমাক জনবসতি ঘন অঞ্চলত সুখের শান্তি থাকবলে আমাক দিয়ক তখন থাকক আমাকও থাকি দিয়ক গতি এই আপনার অনুরোধ করছো তার ডাম্পিং কারণ হব দিব নয় বা হব নালে তখন আমার আপনার নিউজ লাইভ বা কি আছে মানে এটা ভালকে চা নাই বারো গোটেকিটা মই প্রোগ্রাম চ্যানেলের কর্মচারী সকল মই অনুরোধ জানাইছো মই বুলিয়ে নহয় আমার যান আজ রাইজ ওলাই আছো জনতা ওলাই আছো সকলে অনুরোধ করেছে তার ডাম্পিং গাউন হব নয় হব নিব আর আমি বারবার তখন অনুরোধ করেছিল যে ইয়ার ডাম্পিং গাউন হব নয় এটাও আমি হবল নিদো গতি আমি তার কারণে আপনার অনুরোধ করছো আপনার আমার সহায় সহযোগ করক চ্যানেলের যান কর্মকর্মচারী আছে সকল কি কৈছে আমি আবার সরকারে শুনেছে জানাইছে অলরেডি আমি মাজতে এদিন আমি এনেকা একটা প্রতিবাদ করেছিল ডি সি এ স্যার আসছিল আমি তখন সকলের ওসর আমি হেৰি করেছিল তখন সকলে সরকারে শুনার কথা নহয় তখন সকলে ভাবিব লাগিব আমি অকল সরকারকে দোষারোপ নকরো সরকারে সবে একে সরকারে হয়তো হেৰি সাপোর্ট নকরিবও পারে গতি আমি যদি কম আজি অমুক সরকার কালি তমুক সরকার আমার হয়তো বহুত ভুল হব তখন যদি সরকারের কথা ভাবি পেলায় যদি কাম করে তখন আরো ভুল হব গতি তখন আমার যান জেলা উপায়ুক্ত আসছিল ডি সি সারহাত আসছিল সবে গম পায় তখন বিবেচনা করো মিউনিসিপালিটিয়ে বিবেচনা করো অল্প যে আমি মানুষখিনি কত থাকিম কত যাম বা তারে পানি দিয়ে পানি খাই আসল পানি তারপর আমি কেন খাম সেইখিন কথা তখন যদি আমার কথা ভাবে তাহলে আমি নথে আনন্দিত হম আপনার বহুত দেরি প্রতিবাদ করেছে আপনার কোনো আছে না নাই আমি এতালে অহা নাই দেখা নাই এতালে আমি তো এতালে দেখা নাই গতি তখন যদি যদি আমার কিনা একটা সান্ত্বনা দিয়ে বা এডভাইস এটা দিয়ে আমি নিশ্চয় সুখী হম এইখানে মানে আপনার ওর কবলিয়া এই সকল লোকে প্রতিবাদ সাব্যস্ত করে দাবি যে কোনো কারণে এই এই স্থানত আসলে ডাম্পিং গ্রাউন্ড নির্মাণ করবেন লাগে আর তার জড়িয়ে বায়ু পানি বা পরিবেশ প্রদূষণ হবেন দাবি করেছে।